আকৌ বাঢ়িল টুলগেটৰ কৰ। টুলগেট পাৰ হোৱা মানে এতিয়া পকেট খালী হোৱা। সামগ্ৰীৰ মূল্য বৃদ্ধি, ইন্ধনৰ মূল্য বৃদ্ধি, তাৰপিছত এইবাৰ টুলগেটৰ বাঢ়িল কৰ। বিজেপি চৰকাৰৰ আশীৰ্বাদত এইবাৰ টুলগেটৰ কৰ বঢ়াই দিয়া হ'ল। যোৱা 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাইছিল টুলগেটসমূহৰ কৰ, তাৰপিছত আকৌ বৃদ্ধি পালে টুলগেটৰ কৰ। উদাহৰণস্বৰূপে নাজিৰাঘাট টুলগেটত পূৰ্বে লঘু ব্যক্তিগত বাহনত লৈছিল 135 টকা, লঘু ব্যক্তিগত বাহনৰ অহা যোৱাৰ বাবদ 200 টকা, লঘু বাণিজ্যিক বাহনৰ বাবদ লৈছিল 215 টকা, এদিনত অহা যোৱাৰ দামত লৈছিল 325 টকা। এয়া মাথো এটা উদাহৰণহে, কিন্তু এইবাৰ টুল কৰ বৃদ্ধি কৰিলে 7XL-যুক্ত বা তাতোতকৈ গধুৰ বাহনৰ কৰ। এতিয়াৰ পৰা নাজিৰাঘাট টুলগেট পাৰ হ'লে 7XL-যুক্ত বা তাতোতকৈ গধুৰ বাহনে ভৰিব লাগিব 1300 টকা। পূৰ্বতে 7XL-যুক্ত বাহনৰ কৰ আছিল 1240 টকা। একেদৰে গধুৰ বাহনে পূৰ্বতে এবাৰত প্ৰৱেশত দিব লাগিছিল 825 টকা, কিন্তু এতিয়া আৰু সেই দিন নাই। টুলগেট পাৰ হোৱা মানে আপোনাৰ পকেট খালী হোৱা। চৰকাৰে যেতিয়াই মন গৈছে তেতিয়াই বঢ়াইছে টুল কৰ। মাধবাৰ পৰিছে সাধাৰণ জনতাৰ ওপৰত, তাৰ মাজতেই টুলগেটসমূহৰ গুণ্ডামীও আছে। যোৰাবাদৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আকৌ বাঢ়িল টুলগেটৰ কৰ। টুলগেট পাৰ হোৱা মানে এতিয়া পকেট খালী হোৱা। সামগ্ৰীৰ মূল্য বৃদ্ধি, ইন্ধনৰ মূল্য বৃদ্ধি, তাৰপিছত এইবাৰ টুলগেটৰ বাঢ়িল কৰ। বিজেপি চৰকাৰৰ আশীৰ্বাদত এইবাৰ টুলগেটৰ কৰ বঢ়াই দিয়া হ'ল। যোৱা 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাইছিল টুলগেটসমূহৰ কৰ, তাৰপিছত আকৌ বৃদ্ধি পালে টুলগেটৰ কৰ। উদাহৰণস্বৰূপে নাজিৰাঘাট টুলগেটত পূৰ্বে লঘু ব্যক্তিগত বাহনত লৈছিল 135 টকা, লঘু ব্যক্তিগত বাহনৰ অহা যোৱাৰ বাবদ 200 টকা, লঘু বাণিজ্যিক বাহনৰ বাবদ লৈছিল 215 টকা, এদিনত অহা যোৱাৰ দামত লৈছিল 325 টকা। এয়া মাথো এটা উদাহৰণহে, কিন্তু এইবাৰ টুল কৰ বৃদ্ধি কৰিলে 7XL-যুক্ত বা তাতোতকৈ গধুৰ বাহনৰ কৰ। এতিয়াৰ পৰা নাজিৰাঘাট টুলগেট পাৰ হ'লে 7XL-যুক্ত বা তাতোতকৈ গধুৰ বাহনে ভৰিব লাগিব 1300 টকা। পূৰ্বতে 7XL-যুক্ত বাহনৰ কৰ আছিল 1240 টকা। একেদৰে গধুৰ বাহনে পূৰ্বতে এবাৰত প্ৰৱেশত দিব লাগিছিল 825 টকা, কিন্তু এতিয়া আৰু সেই দিন নাই। টুলগেট পাৰ হোৱা মানে আপোনাৰ পকেট খালী হোৱা। চৰকাৰে যেতিয়াই মন গৈছে তেতিয়াই বঢ়াইছে টুল কৰ। মাধবাৰ পৰিছে সাধাৰণ জনতাৰ ওপৰত, তাৰ মাজতেই টুলগেটসমূহৰ গুণ্ডামীও আছে। যোৰাবাদৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।